আসাম ফেশ্বন চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। আৰু খুবেই ধুনীয়া এযোৰ লেপ টেষ্টেড মেখেলা চাদৰ আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। পিয়ৰ পাটত লেপ শুৱালকুচি লেপ টেষ্টেড মেখেলা চাদৰ এয়া আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। যদিহে ভাল লাগে তেনেহ'লে হোৱাটছআপ কৰিব 6003160381 নাম্বাৰত, আপোনালোকে স্ক্ৰীনশ্বট লৈ 6003160381 নাম্বাৰত হোৱাটছআপ কৰিব আৰু খুব সোনকালে আপোনালোকে নিজৰ অৰ্ডাৰটো বুকিং কৰিব পাৰিব। 11,900 টকাত এই কাপোৰযোৰ আপোনালোকে উপলব্ধ কৰিব। আন এযোৰ খুবেই ধুনীয়া পিয়ৰ পাটৰ মেখেলা চাদৰ হৈছে এইযোৰ। খুব ধুনীয়া এটা গৰ্জিয়াছ কালাৰ হয় আৰু খুব ইউনিক ডিজাইন হয়, আপোনালোকে মন কৰিব। আৰু এই ভিডিঅ'ত দেখাতকৈ কাপোৰযোৰ অৰিজিনেলি বেছি ব্ৰাইট হয়, বেছি ধুনীয়া হয়, ভিডিঅ'ত কৈ মানে বেছি ধুনীয়া। আৰু দেখিছেনে সম্পূৰ্ণ কাপোৰযোৰতে কপাৰ গুণাৰ ৱৰ্ক আছে, লগত ৰাণী পিংক মীনা আছে আৰু খুবেই এটা সুন্দৰ ডিজাইন। মই ডিজাইনবোৰ জুম কৰি কৰি আপোনাক ওচৰৰ পৰা দেখুৱাই দিছোঁ। আৰু এয়া হৈছে ছাইড পটি গৰ্জিয়াছ কাপোৰ আৰু মেখেলাযোৰো একেবাৰে আঁঠুৰ ওপৰলৈকে ফুল আছে। আৰু ইয়াৰ ব্লাউজ পিচটোও অকণমান বেলেগ ধৰণৰ। এইটো ব্লাউজ পিচ দেখিছে, এয়া হাতত এনেদৰে কাম পৰিব আৰু লগত আৰু এটা পতি দিয়া হৈছে। এইটো মানে ডিজাইনত আপোনালোকে ব্লাউজ চিলাব পাৰিব পিঠিত বা বেলেগ ধৰণে। এয়া হৈছে ফটোকেইখন মই ইয়াত গাঁঠি দিছোঁ। আৰু এইযোৰৰ মূল্য হৈছে 13,500 টকা, আপোনালোকে হোৱাটছআপ কৰিব। আন এযোৰ খুবেই ডিমাণ্ডেবল কাপোৰ হৈছে এইযোৰ। কণ্ট্ৰাষ্টত বিচাৰি আছিল এই কাপোৰযোৰ, আকৌ ৰিষ্টক কৰা হৈছে। চাওকচোন খুব সুন্দৰ কালাৰ কম্বিনেশ্যন। আচলটো এয়া দেখিছে চিলভাৰ গুণাত মীনা আছে, কালাৰিং গুণা লগতে চিলভাৰ গুণাত মীনা আছে আৰু গোটেই গাতেই এনেদৰে গুণা আৰু মীনা ৱৰ্ক আছে, গ'ল্ডেন য়েল্ল'। আৰু এয়া ছাইড পটিখিনিও খুবেই মৰম লগা, গতিকে কাপোৰযোৰ যথেষ্ট গৰ্জিয়াছ হয় আৰু মেখেলাখনো সেই একেদৰে কণ্ট্ৰাষ্টত আছে, কালাৰিং গুণাৰ লগতে মীনা আছে। আৰু এয়া হৈছে ব্লাউজ পিচটো অকণমান ইউনিক হয় দেখা পাইছে আৰু কালাৰ কম্বিনেশ্যন খুবেই ধুনীয়া। আৰু ইয়াৰ প্ৰাইজো খুবেই কম, 9,600 টকাত খুবেই কম মূল্যত এযোৰ গৰ্জিয়াছ পিয়ৰ পাটৰ মেখেলা চাদৰ উপলব্ধ। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰিব। এতিয়ালৈ আহোঁ, বহুত বহুত ধন্যবাদ।